সংসদৰ মজিয়াতে ফালিলে বিতৰ্কিত বিধেয়ক, বিধেয়কখনৰ প্ৰতিবাদত কৰিলে নৃত্য, এগৰাকী মহিলা সাংসদৰ খং, যি দৃশ্যবন্দী কেমেৰাত, এখন দেশৰ কনিষ্ঠতম সাংসদেও কোন এই হানা, এগৰাকী মহিলা সাংসদৰ উগ্ৰমূৰ্তি, সংসদত ফালিলে বিধেয়ক, কৰিলে নৃত্য। নমস্কাৰ, আপোনালোকে বৰ্তমান চাবলৈ আৰম্ভ কৰিছে প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান ফেচ অফ দ্য ডে, আজি দিনটোৰ প্ৰতিবেদন। সংসদত কেতিয়াও নেদেখা এক দৃশ্য, এগৰাকী মহিলা সাংসদৰ নৃত্য সংসদ ভৱনত। ভিডিঅ' ভাইৰেল হোৱাৰ পাছত চৰ্চাত সম্প্ৰতি সাংসদগৰাকী। প্ৰথমে সংসদৰ ভিতৰত তেওঁ ফালিলে এখন বিধেয়ক, তাৰ পাছত একেৰাহে কৰিলে নৃত্য। নিউজিলেণ্ডৰ কনিষ্ঠতম সাংসদ হানা পুনৰবাৰ বাতৰিৰ শিৰোনামত। এবাৰ সংসদীয় অধিৱেশনৰ সময়ত পৰম্পৰাগত হাকা নৃত্য কৰি বিতৰ্কিত এখন বিধেয়কৰ প্ৰতিলিপি নাটকীয়ভাৱে ফালি পেলাই তেওঁ। উল্লেখ যে বিধেয়কখনৰ ওপৰত ভোট দিবলৈ সংসদত সাংসদসকল সমাবেত হৈছিল, কিন্তু দেশখনৰ আটাইতকৈ কম বয়সীয়া মহিলা সাংসদ হানাই অধিৱেশনৰ মাজতে নৃত্য কৰি ব্যাঘাত জন্মায়। সাংসদগৰাকীয়ে হাকা নাচি থকাৰ সময়তে সংসদৰ সকলো সাংসদে নাচিবলৈ আৰম্ভ কৰে। সদনৰ আন সদস্য আৰু গেলেৰীত বহি থকা দৰ্শকে হানাৰ সৈতে যুক্তি হাকা নৃত্য প্ৰদৰ্শন কৰে, যাৰ বাবে নিউজিলেণ্ডৰ সংসদৰ অধ্যক্ষ গেৰী ব্ৰাউনলিয়ে সদন কিছু সময়ৰ বাবে স্থগিত ৰাখে। এই বিধেয়কখন ব্ৰিটেইন আৰু মাউৰীসকলৰ মাজত হোৱা সন্দেহৰ সৈতে জড়িত। পিছে প্ৰশ্ন হয় যে কিয় এই বিধেয়কখনৰ বিৰোধিতা কৰিছে। আচলতে বিতৰ্কিত সন্ধি নীতি বিধেয়কখনে বিশেষ সমৰ্থন লাভ কৰা নাই নিউজিলেণ্ডত। সমালোচকসকলে কয় যে ইয়াৰ ফলত বৰ্ণ বিবাদ আৰু সাংবিধানিক অস্থিৰতাৰ ভাবুকি আহিব। হাজাৰ হাজাৰ নিউজিলেণ্ডবাসীয়ে দেশজুৰি ভ্ৰমণ কৰি বিধেয়কখনৰ বিৰুদ্ধে প্ৰতিবাদ ইতিমধ্যে সাব্যস্ত কৰিছে। এতিয়া জনোৱা হওক যে হানা কোন। আচলতে হানাৰ সম্পূৰ্ণ নাম হানা ৰাওহিটি মাইপি ক্লাৰ্ক। নিউজিলেণ্ডৰ 170 বছৰীয়া ইতিহাসৰ আটাইতকৈ কম বয়সীয়া সাংসদ হানা। হানাৰ ভাষণ সমগ্ৰ বিশ্বতে আলোচনাৰ বিষয় হৈ পৰিছিল এসময়ত। নিউজিলেণ্ডৰ আউটেৰৰ পৰা নিৰ্বাচিত হোৱা হানা 1853 চনৰ পাছৰে পৰা প্ৰথমবাৰৰ বাবে আৰু আটাইতকৈ কম বয়সীয়া সাংসদ হিচাপে এতিয়া পৰিগণিত হৈছে। যোৱা বছৰৰ অক্টোবৰ মাহত হানা নিউজিলেণ্ডৰ সংসদলৈ নিৰ্বাচিত হৈছিল। দীৰ্ঘদিন ধৰি হানাই নিউজিলেণ্ডৰ থলুৱা বাসিন্দাসকলৰ অধিকাৰৰ বাবে যুঁজি আহিছে। হানা নিউজিলেণ্ডৰ অকলেণ্ড আৰু হেমিল্টন চহৰৰ মাজত অৱস্থিত হান্টলি নামৰ এখন সৰু চহৰৰ বাসিন্দা। হানাই মাউৰী সম্প্ৰদায়ৰ ল'ৰা ছোৱালীৰ বাবে এখন বিশেষ বাগিচা চলায়। তেওঁ নিজকে ৰাজনীতিবিদ বুলি কমকৈ ভাবি মাউৰী ভাষাৰ ৰক্ষক বুলি নিজকে গণ্য কৰে। দক্ষিণ প্ৰশান্ত মহাসাগৰত অৱস্থিত দ্বীপসমূহৰ পৰম্পৰাগত নৃত্য এই হাকা, যি নৃত্য প্ৰদৰ্শন কৰি ইতিমধ্যে ভাইৰেল হৈ পৰিছে এগৰাকী হানা। এই নৃত্যই সমগ্ৰ বিশ্বতে স্বীকৃতি লাভ কৰিছে। পৰম্পৰাগতভাৱে হাকা আছিল দৰ্শনাৰ্থী জনগোষ্ঠীক আদৰণি জনোৱাৰ পৰম্পৰাগত পদ্ধতি, আৰু এতিয়া হাকা সাংস্কৃতিক গৌৰৱ, ক্ষমতা আৰু ঐক্যৰ প্ৰতীক। আৰু এই নৃত্য প্ৰদৰ্শন কৰি লগতে সংসদত তেওঁৰ যি উগ্ৰমতি, ইয়াৰ পাছতে এতিয়া সম্প্ৰতি ভাইৰেল হৈ পৰিছে এগৰাকী মহিলা সাংসদ। আৰু মহিলা সাংসদগৰাকীক কেন্দ্ৰ কৰি আগবঢ়ালো আজি ফেচ অফ দ্য ডেৰ এই বিশেষ প্ৰতিবেদন। আৰু আছে খবৰ, পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।